নমস্কাৰ, হেতক বড়ো মানুহসকল স্বাগতম জানাইছোঁ মোৰ আকৌ এটা নতুন ভিডিঅ'লৈ। হেতক বড়ো মানুহসকল, দোকানৰ পৰা ঘৰ আহি পালোঁ। এতিয়া যিহেতু শালি ধানৰ ছিজন হয় হেতক বড়ো মানুহসকল, তো শালি ধানৰ ছিজনৰ বাবে খেতিয়কসকলে বীজৰ দোকানৰ পৰা উন্নত মানৰ ডি এ পি ক্ৰয় কৰে। বীজৰ দোকানত বিভিন্ন ধৰণৰ ডি এ পি পোৱা যায়, যিটো এন পি কে আৰু ডি এ পি দুটা পৃথক পৃথক হয়। এন পি কেত আমি তিনিটা মৌল লাভ কৰোঁ, আকৌ ডি এ পিত আমি দুটা মৌল লাভ কৰোঁ। যেনে আমি যদিহে ইফকো কোম্পানীৰ 1840 ডি এ পি, যিটো 1840 সেইটোতহে ডি এ পি বুলি লিখা থাকে, ডাই এমনিয়াম ফচফেট। আৰু এন পি কেত এন পি কে লিখা থাকিব। এন পি কেৰ ফুল ফৰ্ম হৈছে নাইট্ৰজেন ফচফৰাছ পটাছিয়াম। এন পি কেত এই তিনিটা মৌল পোৱা যায়। আৰু ডি এ পিৰ ডাই এমনিয়াম ফচফেট, ডি এ পিত পটাছৰ পৰিমাণ পোৱা নাযায়, ডি এ পিত পটাছৰ পৰিমাণ শূন্য। গতিকে আপোনালোকে যদিহে ডি এ পি সাৰ এতিয়া পেকত প্ৰয়োগ কৰিব, প্ৰয়োগ কৰাৰ লগে লগে আপোনালোকে পটাছ সাৰ কিছু অংশ ডি এ পি সাৰৰ লগত মিহলাই কিনে বোকাত প্ৰয়োগ কৰিব। কাৰণ উদ্ভিদ এজোপা খৰতকীয়া বাঢ়নৰ বাবে নাইট্ৰজেন মৌলটো প্ৰয়োজন হয়, শিপা ফল ফুল তাৰ বাবে ফচফৰাছ মৌলটো প্ৰয়োজন হয়, আৰু গছডাল শক্তিশালী হোৱাৰ বাবে বিভিন্ন ৰোগৰ পৰা গছটো ৰক্ষা পৰাৰ বাবে পটাছিয়াম মৌলটোৰ খুবেই প্ৰয়োজন হয়। গতিকে এই তিনিটা মৌল খেতিডৰাক আপোনালোকে যোগান ধৰিব। ইয়াৰ উপৰিও যিটো জিংক ফাৰ্টিলাইজাৰ, জিংক ফাৰ্টিলাইজাৰ আপোনালোকে প্ৰয়োগ কৰিব। বাকী যদিহে আপোনালোকে সকলোখিনি মৌল থকা ভিটামিন প্ৰয়োগ কৰিব বিচাৰে, তেনেহ'লে ইফকো কোম্পানীৰ সাগৰিকা এইটো প্ৰয়োগ কৰিব পাৰে, যিটো আপোনালোকে স্ক্ৰীণত দেখাই পাইছে। ইয়াত আপোনালোকে নাইট্ৰজেন ফচফৰাছ পটাছিয়াম জিংক বৰণ মেগনেজ তাম লৌ ইত্যাদি সকলো মৌল লাভ কৰিব। যেতিয়াহে আমাৰ সঠিক পৰিমাণে মৌলখিনি মাটিডৰে পাব, তেতিয়াহ'লে আমাৰ তাত খেতি কৰা উদ্ভিদজোপা শক্তিশালী হ'ব, অধিক উৎপাদন পাব, আৰু আমি কষ্টৰ ফল আপোনালোকে যে ডি এ পি কিনিব যাব এতিয়াৰ দিনত, তো আপোনালোকে 1840 ডি এ পি কিনিব পাৰে ইফকো কোম্পানীৰ। আৰু পৰাশৰো এটা 1840 আছে, আৰু এতিয়া পৰাশ বুলি নাহে, ইন্দৰমা ইণ্ডিয়া প্ৰাইভেট লিমিটেড বুলি লিখা থাকিব। তো পৰাশ বুলি এতিয়া আপোনালোকে ডি এ পি লাভ নকৰে, আৰু সকলো ডি এ পিৰ বস্তাত বা ফাৰত ডি এ পি বুলি লিখা থাকিব, আৰু ডি এ পিৰ বস্তাৰ যি ৰং, ৰঙ সলনি কৰা হৈছে। ইন্দৰমা কোম্পানীৰ আপোনালোকে 1428 সেইটো প্ৰয়োগ কৰিব পাৰে, তাতো 14% নাইট্ৰজেন আৰু 28% ফচফৰাছ পোৱা যায়। ইয়াৰ উপৰিও আপোনালোকে আৰু এটা আছে ইন্দৰমাৰ 20-20-13, যদি সেই তিনিটা মৌল থকা ডি এ পি প্ৰয়োগ কৰিব বিচাৰে, তেনেহ'লে ইন্দৰমা কোম্পানীৰ 20-20-13, 20% নাইট্ৰজেন, 20% চিংগল ছুপাৰ ফচফেট আৰু 13% পটাছিয়াম, এই তিনিটা মৌল আপোনালোকে তাত লাভ কৰিব। এন পি কে মানে আপোনালোকে তিনিটা মৌল লাভ কৰিব, নাইট্ৰজেন ফচফৰাছ পটাছিয়াম। আৰু ডি এ পিত আপোনালোকে অনলি দুটা মৌল লাভ কৰিব, নাইট্ৰজেন আৰু ফচফৰাছ। গতিকে এইটো কথা মনত ৰাখিব, আপোনালোকে যে ডি এ পি ব্যৱহাৰ কৰিলে পটাছ দিব, আৰু এন পি কে ব্যৱহাৰ কৰিলে পটাছটো দিব নালাগে। পটাছটো ৰোৱাৰ 20-25 দিন পিছত আপোনালোকে এবাৰ যেতিয়া টপ ড্ৰেছিং কৰিব, তেতিয়া ইউৰিয়াৰ লগত সানি কিনে পটাছটো টপ ড্ৰেছিং কৰিলেও হ'ব। তো এইখিনি আছিল খেতক বন্ধু বান্ধৱসকল, কিছু খেতিৰ লগত সাৰ, ৰাসায়নিক সাৰৰ লগত জড়িত। তো ভিডিঅ'টো ভাল লাগিলে প্লিজ ভিডিঅ'টো এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। যদিহে কিবা ভুল হৈছে আপোনালোকে ক্ষমা কৰি দিব। তো ধন্যবাদ, জয় অসম।